সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পুলক গগৈ এতিয়া প্ৰধান বাতৰিসমূহ হ'ল ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক সন্ধিয়া আজি কিছু সময়ৰ পাছতে ৰাট্টক উদ্দেশ্যি ভাষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিভাজন বিভীষিকা স্মৃতি দিৱসত বিভাজনৰ ভয়াৱহতাত প্ৰভাৱিত আৰু ক্ষতিগ্ৰস্ত অগণন লোকক স্মৰণ কাইলৈ দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উদযাপন লালকিল্লাৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীক সম্বোধন কৰে অসমতো স্বাধীনতা দিৱসৰ বিভিন্ন কাৰ্যসূচীৰ আয়োজন খানাপাৰাৰ কেন্দ্ৰীয় কাৰ্যসূচীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন ৰাজ্য চৰকাৰৰ সাংবাদিক পেঞ্চন ঘোষণা আৰু বিশিষ্ট আৰু উৎকৃষ্ট সেৱাৰ ৰাট্টপতি পদকৰ বাবে অসম আৰক্ষীৰ চৈধ্যগৰাকী বিষয়া জোৱান নিৰ্বাচিত ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মে দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক সন্ধিয়া আজি কিছু সময় পাছতে ৰাট্টক উদ্দেশ্যি ভাষণ দিব আকাশবাণীৰ ৰাষ্ট্ৰীয় নেটৱৰ্ক আৰু দূৰদৰ্শনৰ সকলো চেনেলযোগে সন্ধিয়া সাত বজাত প্ৰথমে হিন্দীত আৰু পাছত ইংৰাজীত এই ভাষণ প্ৰচাৰ কৰা হ'ব দূৰদৰ্শনে ইয়াৰ পাছতে ৰাট্টপতিৰ ভাষণৰ আঞ্চলিক ভাষান্তৰ সম্প্ৰচাৰ কৰিব আকাশবাণীয়ে নিশা চাৰে ন বজাত ভাষণৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ পৰিপ্ৰেক্ষিতত আকাশবাণী গুৱাহাটীৰ বাতৰি প্ৰচাৰৰ সময়ো কিছু সাল সলনি কৰা হৈছে এই অনুসৰি আজি ৰাট্টপতি মুৰ্মুৱে দেশবাসীক উদ্দেশ্যি দিবলগীয়া ভাষণৰ পৰিপ্ৰেক্ষিতত সন্ধিয়া সাত বাজি দহ মিনিটৰ বাতৰি সাত বাজি চল্লিছ মিনিটত আৰু জিলাৰ ৰেহৰুক সাত বাজি পঞ্চাছ মিনিটত প্ৰচাৰ কৰা হ'ব আনহাতে কাইলৈ পুৱা সাত বাজি পাঁচ মিনিটৰ বাতৰি ছয় বাজি পঞ্চাছ মিনিটতে প্ৰচাৰ কৰা হ'ব স্বাধীনতা দিৱস উপলক্ষে কাইলৈ পুৱা ন বজাত ৰাজ্যপালৰ ভাষণ আৰু নিশা চাৰে ন বজাত প্ৰধানমন্ত্ৰীৰ ভাষণৰ অসমীয়া ভাষণটো প্ৰচাৰ কৰা হ'ব দেশ বিভাজনৰ দুসহ স্মৃতিৰ সোঁৱৰণত আজি দেশজুৰি বিভাজন বিভীষিকা স্মৃতি দিৱস পালন কৰা হৈছে ঊনৈছশ সাতচল্লিছ চনৰ এই দিনটোত ভাৰত বিভাজনৰ সময়ত অমানৱীয় সমস্যাৰ মুখামুখি হোৱা লোকসকলক আজিৰ দিনটোত স্মৰণ কৰা হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সামাজিক মাধ্যমৰ এটা বাৰ্তাত বিভাজনৰ ভয়াৱহতাত প্ৰভাৱিত আৰু ক্ষতিগ্ৰস্ত অগণন লোকক স্মৰণ কৰে তেওঁ কয় যে বিভাজনৰ দুখ কষ্ট সহিও পুনৰ জীৱন যাপন কৰিবলৈ সমৰ্থ হোৱা লোকসকলৰ সাহসক আজি শ্ৰদ্ধা জনোৱা হৈছে তদুপৰি প্ৰধানমন্ত্ৰী মোদীয়ে দেশৰ ঐক্য আৰু ভাতত্ববোধৰ বান্ধোন ৰক্ষাৰ বাবে জাতিৰ দায়বদ্ধতাৰ ওপৰত গুৰুত্ব আৰোপ কৰে অসমতো আজি এই দিৱস উপলক্ষে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি সামাজিক মাধ্যমৰ এটা বাৰ্তাযোগে দেশ বিভাজনৰ সময়ত যন্ত্ৰণাৰ সন্মুখীন হোৱা লোকসকলৰ স্মৃতিত শ্ৰদ্ধা জ্ঞাপন কৰিছে ইফালে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি ডিব্ৰুগড়ত আয়োজিত দিৱসৰ অনুষ্ঠানত অংশ লয় ভাৰতীয় জনতা পাৰ্টী ডিব্ৰুগড় জিলা মহিলা মৰ্চাৰ উদ্যোগত আয়োজিত এই অনুষ্ঠানত শ্ৰদ্ধা জ্ঞাপন কৰি শ্ৰীসোণোৱালে দেশ বিভাজনৰ সময়ত হোৱা হিংসামক ঘটনাত প্ৰাণ হেৰুওৱাসকলৰ স্মৃতিত শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছে এই অনুষ্ঠানত দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে এই লোকসকলৰ সংগ্ৰাম আৰু কৰোণ ত্যাগৰ কাহিনী দেশবাসীয়ে সদায় স্মৰণ কৰিব আজিৰ অনুষ্ঠানত বিধায়ক প্ৰশান্ত ফুকনৰ লগতে জিলা বিজেপিৰ বিষয়ববীয়াসকল উপস্থিত থাকে বিজেপিৰ কৰিমগঞ্জ জিলা সমিতিৰ উদ্যোগত আজি বিভাজন বিভীষিকা স্মৃতি দিৱস পালন কৰা হয় এই উপলক্ষে এখন সভা আৰু মৌন পদযাত্ৰাৰ আয়োজন কৰা হয় চিৰাং জিলাৰ কাজলগাঁৱত ভাৰতীয় ষ্টেট বেংকৰ অধীনৰ গ্ৰামীণ স্বনিয়োজন প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ কাৰ্যালয়ত আজি এই দিৱস পালন কৰা হয় দিৱস উপলক্ষে স্বাধীনতা সংগ্ৰামৰ স্মৃতি বিজড়িত ভালেসংখ্যক আলোকচিত্ৰৰ এখন প্ৰদশনীও মুকলি কৰা হয়ত কুইজ প্ৰতিযোগিতাৰো আয়োজন কৰা হয় হাৰঘাৰ তিৰংগা কাৰ্যসূচীৰ অংশ হিচাপে আজিও ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠানৰ আয়োজন কৰা হয় লখিমপুৰ জিলা প্ৰশাসনৰ উদ্যোগত আজি পুৱাৰ ভাগত ত্ৰিৰংগা দৌৰ অনুষ্ঠিত হয় এই দৌৰত জিলা প্ৰশাসনৰ শীৰ্ষ বিষয়া আৰক্ষী ছাত্ৰ ছাত্ৰী আৰু খেলুৱৈয়ে অংশগ্ৰহণ কৰে আনহাতে লখিমপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ উদ্যোগত আজি এই উপলক্ষে এটা মটৰ চাইকেল সমদল উলিওৱা হয় ডিব্ৰুগড় জিলা প্ৰশাসনে কাৰ্যসূচীৰ সৈতে সংগতি ৰাখি আজি ত্ৰিৰংগা পদযাত্ৰাৰ আয়োজন কৰিছে জিলাখনৰ আয়ুক্ত বিক্ৰম কৌৰীয়ে এই পদযাত্ৰাৰ শুভাৰম্ভ কৰিছে তিনিচুকীয়া জিলাৰ ডুমডুমাৰ লগতে অন্যান্য অঞ্চলতো হৰ ঘৰ তিৰংগা অভিযানৰ অধীনত কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ইপিনে শোণিতপুৰ জিলাত আজি হৰঘৰ তিৰংগা অভিযানৰ অধীনত জিলা প্ৰশাসনৰ উদ্যোগত চাইকেল সমদল উলিওৱা হয় পুৱাৰ ভাগত তেজপুৰত আনন্দ চন্দ্ৰ আগৰৱালা উদ্যানৰ পৰা তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই এই সমদলৰ শুভাৰম্ভ কৰে সমদলত বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী খেলুৱৈ জিলাখনৰ বিভিন্ন বিভাগৰ বিষয়া আৰু স্থানীয় ৰাইজ উপস্থিত থাকে কৰিমগঞ্জ জিলা প্ৰশাসন আৰু জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত আজি এই প্ৰতিযোগিতা অভিযানৰ অধীনত এখন দৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হয় প্ৰতিযোগিতাত ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ সদস্যৰ লগতে বিভিন্ন বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়েও অংশগ্ৰহণ কৰে স্বাধীনতা দিৱস উপলক্ষে আমি আকৌ এবাৰ তিৰংগা অভিযানত অংশ লওঁ পোন্ধৰ আগষ্টলৈকে চলিবলগীয়া এই অভিযানৰ অধীনত নিজ নিজ বাসগৃহত ৰাষ্ট্ৰীয় পতাকা উৰুৱাই তাৰ ফটো বা ছেলফি আপলোড কৰক ঘৰ ঘৰ তিৰংগা ডট কম ৱেবছাইটত দেশৰ স্বাধীনতাৰ হকে প্ৰাণ বলিদান দিয়া বীৰ বীৰাংগনাসকলৰ স্মৃতি আৰু সন্মানাৰ্থে আয়োজিত এই মহা অভিযানক আহক আমি সকলোৱে মিলি এক সফল ৰূপ দিওঁ তথ্যৰ জনসংযোগ সঞ্চালকালয় অসমৰ দ্বাৰা প্ৰচাৰিতাংগা হাৰুঘাৰ তিৰংগা অভিযানৰ অধীনত আজি মৰিগাঁও জিলাৰ মৈৰাবাৰীত এটা ত্ৰিৰংগ পতাকাসহ সমদল উলিওৱা হয় দাৰুলুলুম মাদ্ৰাছাৰ উদ্যোগত আৰু মৈৰাবাসীবাসীৰ সহযোগত এই সমদলত জিলাখনৰ আয়ুক্ত দেৱাশী শৰ্মাৰ লগতে বহুলোকে অংশ লয় যোৰহাট জিলা প্ৰশাসনৰ সহযোগত আজি এছ ডি আৰ এফ আৰু অভ্যন্তৰীণ জল পৰিবহন বিভাগৰ যুটীয়া উদ্যোগত ব্ৰহ্মপুত্ৰৰ বুকুত ত্ৰিৰংগা যাত্ৰাৰ আয়োজন কৰা হয় জিলা প্ৰশাসনৰ কেইবাগৰাকীও শীৰ্ষ বিষয়াই এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে কাৰ্বি আংলং জিলা প্ৰশাসন আৰু জিলা ক্ৰীড়া বিভাগৰ উদ্যোগত আজি ডিফু চহৰত ত্ৰিৰংগা যাত্ৰা কৰা হয় এই যাত্ৰাত জিলাখনৰ আয়ুক্ত নিৰলাভাংচপি জিলা ক্ৰীড়া বিভাগৰ বিষয়া তথা খেলুৱৈসকলে অংশ লয় তিনিচুকীয়া জিলাৰ শদিয়া মহকুমাত আজি হাৰঘেৰ তিৰংগা অভিযানৰ অধীনত এটা সমদল উলিওৱা হয় এই সমদলত শদিয়া আৰক্ষীৰ লগতে চি আৰ পি এফ এন চি চি আৰু বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশ লয় জিলাখনত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত গাঁৱে গাঁৱে ত্ৰিৰংগ পতাকা সুলভ কৰাৰ বাবে বিপণীও মুকলি কৰা হৈছে ইপিনে চৰাইদেউ জিলা প্ৰশাসনৰ উদ্যোগত আজি হৰিঘেৰ তিৰংগা অভিযানৰ অংশ হিচাপে চৰাইদেউ মৈদামথলীত চাফাই অভিযানৰ আয়োজন কৰা হয় কোকৰাঝাৰ জিলাতো আজি ত্ৰিৰংগা যাত্ৰা কৰা হয় ইফালে বৰপেটা জিলাত আজি হিন্দু জাগৰণ মঞ্চ আৰু অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ উদ্যোগত আঠসত্তৰ মিটাৰ দৈৰ্ঘ্য এখন ৰাষ্ট্ৰীয় পতাকালৈ সমদল উলিওৱা হয় বঙাইগাঁও শোধনাগাৰৰ উদ্যোগত আজি ঘৰ ঘৰ তিৰংগা কাৰ্যসূচী ৰূপায়ণ কৰা হয় এই উপলক্ষে ঢালিগাঁৱত থকা শোধনাগাৰটোৱে তিৰংগ পতাকাসহ মটৰ চাইকেল সমদল উলিয়াইছে ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মে আজি ৰাট্টপতি ভৱনত দৰ্শনাৰ্থীৰ বাবে দুহেজাৰ চৌব্বিছ বৰ্ষৰ গ্ৰীম্মকালীন বাৰ্ষিক অমৃত উদ্যান মুকলি কৰে এই উদ্যানখন জনসাধাৰণৰ দৰ্শনৰ বাবে অহা শুকুৰবাৰৰ পৰা পোন্ধৰ ছেপ্তেম্বৰলৈ মুকলি থাকিব উঠি অহা প্ৰজন্মক উদ্বুদ্ধ কৰাৰ উদ্দেশ্যে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বুটাম বেজ বিতৰণ কৰা হ'ব এই উদ্যানত নতুনকৈ এখন ছাউণ্ড পাইপ প্ৰদশনীও সংযোজন কৰা হৈছে এই ব্যৱস্থাৰ জৰিয়তে শিশুসকলে শব্দযন্ত্ৰৰ অনবদ্য অভিজ্ঞতা লাভ কৰিব পাৰিব ইপিনে এইবেলি প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱসৰ সৈতে সংগতি ৰাখি অহা ঊনত্ৰিছ আগষ্টত ক্ৰীড়াৰ সৈতে জড়িত ব্যক্তিসকলক উদ্যান দৰ্শনৰ বাবে আমন্ত্ৰণ জনোৱা হৈছে একেদৰে বিভিন্ন বিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ শিক্ষকসকলকো অমৃত উদ্যানৰ পুষ্পৰ সমূদ্ধি দৰ্শনৰ বাবে আমন্ত্ৰণ জনোৱা হৈছে উল্লেখযোগ্য যে দৰ্শনাৰ্থীৰ সুবিধাৰ্থে কেন্দ্ৰীয় সচিবালয় মেট্ ষ্টেচনৰ পৰা বিনামূলীয়া বাছ সেৱাৰো ব্যৱস্থা কৰা হৈছে বিভিন্ন প্ৰকাৰৰ ফুলগছৰ পৰা আৰম্ভ কৰি বৃহৎ বৃক্ষ প্ৰকৃতিৰ শ্ৰেণীকোঠা আদিৰে সমূদ্ধ অমৃত উদ্যান দৰ্শনৰ বাবে আগ্ৰহীসকলে ৰাট্টপতি ভৱনৰ ৱেবছাইটৰ জৰিয়তে প্ৰৱেশ পত্ৰ সংগ্ৰহ কৰিব পাৰিব পৰা সমগ্ৰ দেশতে কাইলৈ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰা হ'ব দিল্লীৰ লালকিল্লাত কাইলৈ হ'বলগীয়া স্বাধীনতা দিৱসৰ কাৰ্যসূচীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে লগতে দেশবাসীক উদ্দেশ্যি ভাষণ দিব লালকিল্লাত হ'বলগীয়া স্বাধীনতা দিৱসৰ কাৰ্যসূচীলৈ বিভিন্ন দেশৰ প্ৰতিনিধিৰ লগতে পেৰিছ অলিম্পিকত অংশগ্ৰহণকাৰী খেলুৱৈসকলক আমন্ত্ৰণ জনোৱা হৈছে এই অনুষ্ঠানলৈ বিভিন্ন ক্ষেত্ৰৰ ছয় হেজাৰ বিশিষ্ট ব্যক্তিক বিশেষ অতিথি হিচাপে আমন্ত্ৰণ জনোৱা হৈছে ইপিনে অসমতো কাইলৈ স্বাধীনতা দিৱস উদযাপন কৰা হ'ব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত আয়োজিত কেন্দ্ৰীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব গুৱাহাটীত চৰকাৰী কাৰ্যসূচী কাইলৈ পুৱা চাৰে চাৰি বজাত প্ৰভাতী গীতাঞ্জলিৰে আৰম্ভ কৰাৰ পাছত সাত বজাত চৰকাৰে কাৰ্যবাহীসকলৰ বাসভৱনত আৰু চাৰে সাত বজাত সকলো চৰকাৰী অৰ্ধ চৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠানত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব পুৱা সাত বাজি পঞ্চল্লিছ মিনিটৰ পৰা কুচকাৱাজত ভাগ ল'বলগীয়া দলসমূহ আৰু আঠ বাজি পোন্ধৰ মিনিটৰ পৰা নিমন্ত্ৰিত অতিথি তথা জনসাধাৰণ খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত উপস্থিত হোৱাৰ পাছত পুৱা ন বজাত মুখ্যমন্ত্ৰীয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ লগতে অভিবাদন গ্ৰহণ কৰিব অনুষ্ঠানত অসম আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে কুচকাৱাজ প্ৰদৰ্শন কৰিব পতাকা উত্তোলন কাৰ্যসূচীৰ পাছত পুৱা দহ বজাত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ কাৰাবন্দী ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় বি বৰুৱা কৰ্কট চিকিৎসালয় আৰু যক্ষ্মা চিকিৎসালয়ৰ ৰোগীসকলৰ লগতে বিভিন্ন অনাথ আশ্ৰম মোকবধিৰ বিদ্যালয় আদিৰ ছাত্ৰ ছাত্ৰীৰ মাজত আৰু আন ভিন ভিন অনুষ্ঠান প্ৰতিষ্ঠানত ফল মূল আদি বিতৰণ কৰা হ'ব স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ অংশ হিচাপে সন্ধিয়া চাৰে ছয় বজাত চৰকাৰী কাৰ্যালয় নাগৰিকৰ বাসগৃহ আদিত বন্তি প্ৰজ্বলন কৰা হ'ব আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ চৌহদতো স্বাধীনতা দিৱস উপলক্ষে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হ'ব ইপিনে ৰাজ্য চৰকাৰৰ মন্ত্ৰীসকলৰ লগতে স্বাস্থ্য শিত পৰিষদসমূহৰ মুখ্য কাৰ্যবাহী সদস্যসকলে বিভিন্ন ঠাইত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বঙাইগাঁৱত অতুল বৰাই নগাঁৱত উৰ্খাও গৌৰাব্ৰহ্ম দৰঙত চন্দ্ৰমোহন পাটোৱাৰীয়ে কামৰূপত কেশৱ মহন্তই হোজাইত ডাঃ ৰনোজ পেগুৱে লখিমপুৰত অশোক সিংঘলে শোণিতপুৰত যোগেন মহনে যোৰহাটত সঞ্জয় কিষাণে তিনিচুকীয়াত অজন্তা নেওগে গোলাঘাটত পীযুষ হাজৰিকাই গোৱালপাৰাত বিমল বৰাই ডিব্ৰুগড়ত নন্দিতা গাৰ্লোছাই শিলচৰত জয়ন্ত মল্ল বৰুৱাই নলবাৰীত পতাকা উত্তোলন কৰিব Well, wow. আনহাতে বি টি আৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে কোকৰাঝাৰত কাৰ্বি আংলং স্বায়ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী তুলীৰাম ৰংহাঙে ডিফুত উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্ব শিতা পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰ্লোছাই হাফলঙত বি টি আৰৰ উপ মুখ্য কাৰ্যবাহী সদস্য গোবিন্দ চন্দ্ৰ বসুমতাৰে ওদালগুৰিত আৰু অসম বিধানসভাৰ উপাধ্যক্ষ ডাঃ নোমল মমিনে চৰাইদেউত পতাকা উত্তোলন কৰিব ইপিনে ৰাজ্য চৰকাৰে আজি সাংবাদিক পেঞ্চনৰ নাম ঘোষণা কৰে দুহেজাৰ চৌবিছ বৰ্ষৰ বাবে ৰাজ্য চৰকাৰে বিছগৰাকী সাংবাদিকক পেঞ্চন প্ৰদান কৰিছে কেন্দ্ৰীয় চৰকাৰে স্বাধীনতা দিৱস উপলক্ষে আৰক্ষী অগ্নি নিৰ্বাপক গৃহৰক্ষী তথা অসামৰিক প্ৰতিৰক্ষা আৰু সংশোধনী সেৱাৰ এহেজাৰ সাতত্ৰিশজন জোৱানক বীৰত্ব আৰু সেৱাৰ পদক প্ৰদান কৰিছে অসম আৰক্ষীৰ চৈধ্যগৰাকী বিষয়া জোৱানলৈ এইবাৰ বিশিষ্ট আৰু উৎকৃষ্ট সেৱাৰ বাবে পদক আগবঢ়োৱা হৈছে অসম আৰক্ষীৰ উপ মহাপৰিদৰ্শক ৰত্না সিংহই উল্লেখনীয় সেৱাৰ বাবে ৰাট্টপতি পদক লাভ কৰে আনহাতে অসম আৰক্ষীৰ উপ মহাপৰিদৰ্শক বিজয়গিৰি কুলীগ্ৰাম আৰক্ষী অধীক্ষক মিহিৰজিৎ গায়ন আৰক্ষী অধীক্ষক ৰঞ্জন ভূঞা আৰক্ষী অধীক্ষক সিংহৰাম মিলী উপ পৰিদৰ্শক তৈলপ্য শৰ্মা নায়ক বিজু লহকৰ উপ পৰিদৰ্শক বিপুল শইকীয়া নায়ক প্ৰফুল্ল ডেকা সহকাৰী উপ পৰিদৰ্শক কামিনী ডেকা নায়ক শৈলেন কাকতি পৰিদৰ্শক মনোজ কুমাৰ সিং নায়ক কান্ত সিংহ আৰু নায়ক ইনামুল হকক বিশিষ্ট সেৱাৰ পদকৰ বাবে নিৰ্বাচিত কৰা হয় মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি হাজুত অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী তথা প্ৰথম অসমীয়া ৰাজ্যপাল লৌহ মানৱ বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি উন্মোচন কৰে মুখ্যমন্ত্ৰীয়ে প্ৰয়াত বিষ্ণুৰাম মেধিৰ সাজুৰ ভঁৰালীতলাৰ বাসভৱনত শিশু কল্যাণ ভৱনত সাত ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো উন্মোচন কৰাৰ পাছত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰে এই অনুষ্ঠানতে মুখ্যমন্ত্ৰীয়ে লৌহ মানৱ শীৰ্ষক এখন স্মৃতিগ্ৰন্থও উন্মোচন কৰে অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে লৌহ মানৱ বিষ্ণুৰাম মেধিক মেধিৰ অৱদানক শ্ৰদ্ধাৰে সোঁৱৰণ কৰে ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো নতুন প্ৰজন্মৰ বাবে দেশপ্ৰেমৰ অতুলনীয় প্ৰেৰণাৰ উৎস হৈ পৰিব বুলি মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰে সাজুবাসীক এই প্ৰতিমূৰ্তি উৎসৰ্গা তেওঁ গৌৰৱান্বিত বুলিও মন্ত্ৰীগৰাকীয়ে অৱগত কৰে তেওঁ কয় যে প্ৰয়াত নেতাগৰাকীৰ অবৈধ প্ৰৱৰ্জনৰ বিৰুদ্ধে যুঁজাৰ সাহসে অসমৰ নতুন প্ৰজন্মক অনুপ্ৰাণিত কৰিব পশুপালন বিভাগৰ মন্ত্ৰী অতুল বৰাই আজি দিছপুৰত পশুপালন আৰু পশু চিকিৎসা বিভাগৰ দ্বাৰা ৰূপায়িত হৈ থকা আঁচনি ভৱিষ্যতৰ পৰিকল্পনা তথা কাৰ্যপন্থা সন্দৰ্ভত বিভাগটোৰ জ্যেষ্ঠ বিষয়াসকলৰ সৈতে এখন পৰ্যালোচনা বৈঠকত মিলিত হয় বৈঠকত বাণিজ্যিক উদ্যোগীকৰণৰ জৰিয়তে ৰাজ্যত ছাগলী বিপ্লৱ আৰু গাহৰি বিপ্লৱৰ প্ৰকল্পৰ বিষয়ে আলোচনা কৰা হয় বিভাগে ৰূপায়ণ কৰি থকা আঁচনিসমূহৰ অগ্ৰগতিৰ লগতে ৰাজ্যিক বাজেটৰ ব্যয়ৰ স্থিতিৰ বিষয়েও মন্ত্ৰী বৰাই পৰ্যালোচনা কৰে বৈঠকত মন্ত্ৰীগৰাকীয়ে সংশ্লিষ্ট বিষয়াসকলক নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত বাকী থকা কামো সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিয়ে গুৱাহাটী মহানগৰীৰ পানী যোগান যোগানৰ নামত জলবোডে ন হাজাৰ পাঁচশ টকা মাচুল নিৰ্ধাৰণ কৰিছে যদিও পৌৰ নিগমে ইয়াৰ সাত হাজাৰ টকা প্ৰদান কৰিব বাকী আঢ়ৈ হাজাৰ টকা গ্ৰাহকে খোৱাপানী সংযোগৰ বাবে দিব লাগিব বুলি মেয়ৰ মৃগেন শৰণীয়াই প্ৰকাশ কৰিছে শ্ৰীসৰণীয়াই আজি সংবাদমেলত এই বিষয়ে প্ৰকাশ কৰে তেওঁ কয় যে প্ৰথমে গুৱাহাটী পৌৰ নিগমৰ অধীনত চৌত্ৰিছ হাজাৰ গ্ৰাহকক পানী যোগানৰ বাবে সাত হাজাৰ টকা পৌৰ নিগমৰ ফালৰ পৰা দিয়া হ'ব দক্ষিণ পূব প্ৰকল্পৰ জৰিয়তে দিছপুৰ অঞ্চলত ৰেচন কাৰ্ড থকা পৰিয়ালসমূহক পানী যোগানৰ বাবে সাত হাজাৰ টকাকৈ প্ৰদান কৰা হ'ব ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাকণ দিয়া আজি কিছু সময়ৰ পাছতে ৰাট্টক উদ্দেশ্যি ভাষণ কাইলৈ দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস উদযাপন লালকিল্লাৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেশবাসীক সম্বোধন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিভাজন বিভীষিকা স্মৃতি দিৱসত বিভাজনৰ ভয়াৱহতাত প্ৰভাৱিত আৰু ক্ষতিগ্ৰস্ত অগণন লোকক স্মৰণ অসমতো স্বাধীনতা দিৱসৰ বিভিন্ন কাৰ্যসূচীৰ আয়োজন খানাপাৰাৰ কেন্দ্ৰীয় কাৰ্যসূচীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন ৰাজ্য চৰকাৰৰ সাংবাদিক পেঞ্চন ঘোষণা আৰু বিশিষ্ট আৰু উৎকৃষ্ট সেৱাৰ ৰাট্টপতি পদকৰ বাবে অসম আৰক্ষীৰ চৈধ্যগৰাকী বিষয়া জোৱান নিৰ্বাচিত শেষ হ'ল